দুতি তোমার হাহি পিন্ধিল সুখর মণিহার, কিনু পালু কিনু দিলু প্রতিবাদ মনর বারে বারি, দুতি তোমার হাহি পিন্ধিল সুখর মণিহার, কিনু পালু কিনু দিলু প্রতিবাদ মনর বারে বার, পৃথিবী ধুনিয়া বলি মানি সুহিয়া মুখখন চম্ভালি কথা কব। দাদা ইমান দুর্বল নহয়। মইনো কি নোহোৱা কথা কলো? সুইচাইড কৰাটো একো ডাঙৰ কথা নহয়, হয়তো ক'ৰবাত জুৱাখেলি বহুত টকা হাৰিছে, নহয়তো কোনোবা নাৰীৰ পাল্লাত পৰিছে। বুইছ, ক'ৰবাত হয়তো আত্মঘাতী কৰিছে। জেঠাই মনে মনে থাকাচোন, তই মনে মনে থাকিবলৈ কৈছ? সি যদি সঁচাকৈ তেনেকৈ কিবা এটা কৰে, আটাইতকৈ লাভৱান হবি তই, আৰু তই যি কৰ কৰি থাকিব পাৰিবি। তেখেতৰ মৃত্যু মই কেতিয়াও কামনা নকৰোঁ। দুই নাও দুই ভৰি থৈ কেতিয়াও পাৰ হ'ব নোৱাৰি। তই তোৰ মন সলনি কৰ। ল'ৰা আৰু সম্পত্তি লাগে নে গিৰিয়েৰক লাগে, কঠোৰ হ। তথাপিও তই তোৰ ল'ৰাটোৰ মুখখনলৈ মনত পেলা, কিমান কষ্ট পাই আছে। এনেকৈ থাকিলে একোৱে নহ'ব, গতিকে যিমান বেয়াটো চিন্তা কৰ সিমানেই ভাল। এটা কথাই ভাবি শান্তনু আহ, কিন্তু বগা কাপোৰেৰে থাকি আহ। ইমানকৈ ফোন কৰি আছোঁ, ৰিসিভ কৰা নাই। ফোনটো চাইলেণ্ট হৈ আছিল নেকি? লোৱা এখন এপইণ্টমেণ্ট লেটাৰ, তাকো ফৰ্মেলিটিজৰ কাৰণেহে দিছোঁ। কোম্পানীৰ এক্ট মানি চলিবলগীয়া হয়, যেতিয়াই আহা আজিও আহিব পাৰা। এইখন মই গ্ৰহণ কৰিব নোৱাৰিম। মানে? মানে আপোনাৰ তাত মই চাকৰি কৰিব নোৱাৰিম। মই মোৰ ভালৰ বাবে কাৰোবাৰ অশান্তি হোৱাটো নিবিচাৰোঁ। মোৰ তাত চাকৰি কৰিলে কাৰ অশান্তি হ'ব? প্ৰান্তনে বেয়া পাব, মইতো কৈছিলোঁ সেয়া স্বাভাৱিক কথা। প্ৰান্তনুক মই চম্ভালিব পাৰিম, সেইটো হ'লে মোৰহে বেয়া হ'ব। অতি বেছি মোৰ সম্পৰ্ক বেয়া হ'ব, সেয়া মই চম্ভালি ল'ব পাৰিম। কিন্তু আনৰ সম্পৰ্ক বেয়া হ'লে মই কেনেকৈ চম্ভালিম? আনৰ সম্পৰ্ক বেয়া নাপাব, মই আপোনাক শ্ৰদ্ধা কৰোঁ, আপুনি বহুত মহান, আপোনাৰ অপকাৰ হোৱাটো মই কেতিয়াও নিবিচাৰোঁ। মই আকৌ বুজা নাই। নালাগে বুজিব, মুঠতে ধুনীয়াকৈ সংসাৰখন আৰম্ভ কৰিছে, মই তাত হেঙাৰ নহয়। তাৰমানে ভাৱনাই তোমাক কিবা ক'লে? ক'লে মানে তাই শুদ্ধ কথাই কৈছে, তাই নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছে। তুমি মোৰ তাত চাকৰি কৰিলে কি ভৱিষ্যত অসুৰক্ষিত হ'ব মই বুজি পোৱা নাই। হ'ব দিয়কচোন, মোক লৈ ইমান চিন্তা কৰিব লাগে কিয়? মই তোমাক লৈ চিন্তা কৰা নাই, কিন্তু মই চিন্তা কৰিছোঁ ভাৱনা এনেকুৱা কৰিলে কিয়।
মই কাক চাকৰি দিওঁ নিদিওঁ সেয়া মোৰ কথা, তাই কিয় চিন্তা কৰিছে? চাওক, ভালহে আপোনাৰ ব্যৱসায়ত আপোনাৰ পত্নী হিচাপে তাইও সহযোগ কৰিছে। সেয়া সহযোগ বুলি নকয়, অবাঞ্ছিত হস্তক্ষেপ বুলি কয়। চোৱা, মই ভাৱনাক বহুত ভাল পাওঁ, কিন্তু এয়া অন্ধ ভাল পোৱা নহয়। তাই যি কব মই মানি যাম, এয়া মোৰ ব্যৱসায়। কঠোর অনুশাসন নিয়ম নীতির মাজেৰে মই ব্যৱসায় চলাই আছো। এনেকৈ হলে কিন্তু মই ক্ষমা নকৰিম। মই কাৰণটো নোকোৱা হলে কি হলহেঁতেন? এতিয়া মিছা মিছিকৈ কাজিয়া কৰিব। চোৱা, ছাৰ যদি কেতিয়াবা কিবা অফিচিয়েল কামত যায় তেতিয়াহলে মোক জনাই থৈ যায়, কাৰণ গোটেই ডিটেইলছখিনি মই দিওঁ। প্ৰগ্ৰেমটো ময়ে এৰেঞ্জ কৰোঁতো। আচ্ছা ৰ'বচোন, অফিচৰ আৰু কোনোবা বেলেগ গাড়ী আছে নেকি যিখন দাদাই ব্যৱহাৰ কৰে? নাই নাই, মানে আছে গাড়ী, কিন্তু ছাৰে ব্যৱহাৰ নকৰে। ছাৰে ভাগ্যৰ বাহিৰে কাকো লগত লৈ নাযায়। এতিয়া ভাগ্যইতো একো গম নাপায়। বৰ চিন্তাত পৰিছোঁ। তাতে আকৌ মোবাইলটো অফ আছে, সেইটোৱে আকৌ বেছি চিন্তাত পেলাইছে। এৰা, এনেকৈ নোকোৱা নেমেলাকৈ যোৱাৰ উদাহৰণ বৰ কমেই আছে ছাৰ। দাদাটো কেইদিনমান বৰ ফূৰ্তিত থকা দেখিছিলোঁ। অৱশ্যে দুদিনমান আগতে ৰাতি অকলে অকলে বেলকনিত বহি আছিল। ছাৰে বহুত টেনচন লৈ থাকে, কিন্তু সেই টেনচনৰ প্ৰেছাৰ কাকো ল'বলৈ নিদিয়ে। কি কৰোঁ এতিয়া? ৰ'বাচোন, ইমান অধৈৰ্য নহ'বা। আমাৰ বাগান, কনষ্ট্ৰাকশ্যন ছাইট আৰু ইণ্ডাষ্ট্ৰীবোৰলৈ মই খবৰ এটা পঠিয়াইছোঁ। তালৈ যদি গৈছে মই গম পাই যাম। হেল্ল' দৰ্শনা, বৰ ডাঙৰ বিপদ এটাত পৰিছোঁ। বিপদ মানে দাদা ৰাতিপুৱাৰ পৰা ঘৰত নাই। ওলাই যোৱা বুলি গম পাওঁ, কিন্তু ক'লৈ গৈছে গম নাপাওঁ। তাতে আৰু তাৰ মোবাইলটো অফ। তাকেহে, বৰ চিন্তাত পৰিছোঁ এতিয়া। দিয়াচোন বাৰু, হ'ব। ময়ে ফোনটো কৰি চাওঁ তেতিয়াহ'লে। কি যে ঘটনাবোৰ ঘটে নহয়, হঠাৎ ছাৰ ক'লৈ গ'ল? মোক লৈ নোযোৱাকৈতো ক'লৈ কোৱা নাযায়। ছাৰৰ কোনোবাই বিপদ ঘটোৱা নাইতো? মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম, আশা কৰো মোৰ সীতাৰ কাষ। বন্ধ কৰ, বন্ধ কৰ তোৰ গান। গান নহয় অ', এয়া আমাৰ জীৱন। হা অ' জীৱন, ঐ তই ছাৰৰ কিবা বিপদ ঘটোৱা নাইতো? বিপদ কিহৰ বিপদ? নজনাৰ ভাও নজৰিবি। সঁচা কথা ক, সঁচা কথা ক, ছাৰৰ তই কি কৰিলি? ৰচোন, মই একো বুজি পোৱা নাই। ছাৰৰ কি হ'ল? ৰাতিপুৱাৰ পৰা ঘৰত নাই, ক'লৈ গৈছে একো খবৰ নাই। ফোনটোৰো চুইচ অফ। অ', সেইটো কথা। তই ভাবিছ মই কৰিছোঁ? হেল্ল' ঐ, মই কৰিব নালাগে নহয়। ঘৰতেই মানে শোৱা ৰুমতে শত্ৰু আছে, তাৰপিছত মোক দোষ দিলাম নাই। বুজিছ, ঘৰতেই কাল সৰ্প। কাল সৰ্প? সঁচাকৈ বাইদেউ জড়িত নেকি? তোৰ কথাবোৰ বিশ্বাসো কৰিব নোৱাৰি নহয়। আৰু যদি কেনেবাকৈ বাইদেউ জড়িত আছে বুলি গম পাওঁ নহয়, মোৰ দাগ হাপত প্ৰথমতে দুচেও কৰিম, তাৰপিছতহে পুলিচে লৈ যাব পাৰিব। শুনিলি নহয়? প্ৰতিধ্বনি শুনো মই, প্ৰতিধ্বনি শুনো। সঁচাকৈ ক'ত গ'ল এখেত কোন মই ক'ব নোৱাৰো। যিখিনি পৰিচয় পালোঁ আৰু জানিবৰ ইচ্ছাও নাই। আপোনাকো কৈছোঁ, নিজৰ মানুহজন নিৰুদ্দেশ হৈছে। সেনেকুৱা ব্যৱহাৰ একেবাৰে ভাল নালাগে। অকণমান মানুহৰ দৰে ব্যৱহাৰ কৰক। মই কি ক'লো গম পালে নহয়? মানুহৰ দৰে।
তুমি তোমাক চিনি পোৱা নাই। মই দৰ্শনা। আপুনি আপোনাকো চিনি পোৱা নাই। ও, তাৰ মানে এইখন ঘৰলৈ আগে পিছে আহিছিলা? আগতে আহিছো। প্ৰান্তনে ফোন কৰি মোক খবৰ এটা দিছিল, সেইবাবেহে আহিলো। খবৰ? কিহৰ খবৰ? আপোনালোকে গম নাপায় নেকি নে প্ৰান্তনে মোৰ লগত ধেমালি কৰিলে? দাদা ঘৰৰ পৰা নাইকিয়া হৈছে। সেইটো নৰ কি খবৰ ল'বলগীয়া কথা হ'ল? নাইকিয়া হোৱাৰ পিছত ক'ৰবাত যদি ডেড বডি পোৱা যায় তেতিয়াহে খবৰ ল'ব লাগে। বেয়া নাপাব, আপুনি হয়তো এইখন ঘৰৰ সদস্য নহয়, হয়তো শুভাকাংক্ষীও নহয়। নহলে এনে এটা নিষ্ঠুৰ বাক্য আপুনি ইমান সহজতে কেনেকৈ ক'লে? তুমি ইয়ালৈ কিয় আহিছা? ৰাতিপুৱাৰ পৰা বোলে দাদা ঘৰত নাই, প্ৰান্তনুৱে চিন্তিত হৈ খবৰটো দিছে। আৰু তুমি প্ৰান্তনুক সান্তনা দিবলৈ এইখন ঘৰ সোমালাহি? দাদা যদি একেবাৰে নাইকিয়া হৈ যায় তেতিয়া তুমি প্ৰান্তনুৰ লগত লগ লাগি সম্পত্তিবিলাক দখল কৰি ল'বা। আপুনি নিজে যেনেকুৱা সকলোকে তেনেকুৱা বুলিয়েই ভাবে। ৰচোন, এওঁনো কোন? এওঁ ভিক্ষাৰী হৈ দত্ত ইণ্ডাষ্ট্ৰীৰ মালিক হোৱাৰ সপোন দেখা এজনী সুযোগ সন্ধানী ছোৱালী। মানে? মানে প্ৰান্তনক প্ৰেমৰ জালত পেলাই এইখন ঘৰৰ বোৱাৰী হোৱাৰ সপোন দেখিছে নয়নাৰ ননন্দেক। আচ্ছা, তাৰ মানে এইজনীয়ে সেইজনী ছোৱালী? হেৰা, সেইবোৰ বাদ দিয়া। ইমান দিনে এই অকলে আছিল, এতিয়া মই আছো, তোমালোকক আৰু সুবিধা দিয়া নহ'ব। প্ৰান্তনু, তুমি মোৰ লগত ধেমালি কৰিছা নেকি? মই তোমাৰ ঘৰতে আছো। কি সঁচাকৈ হয় নেকি? কিন্তু মইতো এনেকুৱা পৰিৱেশ দেখা নাই। ঠিক আছে, মই গৈ আছো। এখেত কোন মই ক'ব নোৱাৰো, যিখিনি পৰিচয় পালোঁ আৰু জানিবৰ ইচ্ছাও নাই। আপোনাকো কৈছোঁ, নিজৰ মানুহজন নিৰুদ্দেশ হৈছে, সেনেকুৱা ব্যৱহাৰ একেবাৰে ভাল নালাগে। অকণমান মানুহৰ দৰে ব্যৱহাৰ কৰক। মই কি ক'লোঁ গম পালে নহয়? মানুহৰ দৰে। আপোনাৰ কাষত ৰৈ থকা গৰাকী মানুহ হয়নে নাই মই ক'ব নোৱাৰো। আহিছোঁ। কস্তুৰী ল'ৰাটোৰ ওপৰতহে খং উঠি আছে। খং উঠি বুলি কি হ'ল? কিবা কৰিলে নেকি সি? তাই সেইটোৰ লগত বিয়া হোৱাটোৱেই খঙৰ কথা। তাতকৈ আৰু কি কৰিব লাগে? পঢ়া শুনা নথকা সি এটা গুণ্ডাহে। বিয়া হ'লেই যেতিয়া, এতিয়া আৰু খং কৰি কি লাভ? নহয় অ, বহুত চিন্তা কৰিবলগীয়া হৈছে। কি কৰোঁ এতিয়া? মই বৰ অসহায় হৈ পৰিছোঁ। তাকে, আমাৰ কোম্পানীৰ ক'ৰবালৈ গৈছে বুলিতো এতিয়ালৈকে খবৰো পোৱা নাই। পুলিচক খবৰ দিয়াটো ভাল হ'ব নেকি? নালাগে নেকি? মই বেলেগ কথা এটাহে অনুমান কৰিছোঁ। মানে মই আপোনালোকক ক'ব নোৱাৰিম, ছাৰে মোক ক'বলৈ মানা কৰিছে। ছাৰৰ কথা মই পেলাব নোৱাৰোঁ। অৱশ্যে সেইটো নহ'ব পাৰে। মোকো ক'ব নোৱাৰি নেকি? অ ছাৰ, মোক ক্ষমা কৰি দিব। কৈ দিলে
सारे मोर प्रति विश्वास हेरवे पेल तुम खुरा मैं तुम घर गई पालोग घर देखुन एनेवेश एक देखा नपाल बहु तेने आज लगे दादा निजर स्वामी हिसाब व्यवहार कर देखिल दादार खबर पा ना ना तक चिंता पेल मैं कि कर तुम्हें कवास रबास मैं भाव दादा अन्य कने अपकार करा ना मैं तक कैसो बेहद नपाव अपना डावर मानु केजनर मजद मैं हठात मत दिल एक ना जो कबा क्या करें निश्चय खबर पालोहे मोर तो तरुण ऊपर सन्देह सर बैदर कथा कले माने मार बो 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 निजर मानुजनक अपकार करिबो जानो दादा मेसेज दिसे हा हा मय काइलै घुरि जाम चिंता करिबो ना लागे आरो काकु जनाबो ना लागे सरे मेसेज दिले जे किंतु काकु जनाबो ना लागे माने हामी देखुन गमे पालु एटिया कि करू घाडुखर हुकाले कि होल कि चिंता करि आसे एक कस्तूरी लराटोर ऊपरते खंग उठि आसे खंग उठि बोले कि होल किबा कइले नेकि ताइ हेतु लगत बिया हवाटै खंगर कथा तातकै आरो कि करिबो लागे पढ़ा शुना नथका सी एट गुंडा बिया होले जेतिया इतिया और खंग करी की लाभ नहयो बहुत चिंता करिबलगिया होइसे रुए बारु निजर भनियेक बुली केने कोई सिनाकी दिबो माने तुमि बुझी साइ सागे जानो ए आपना लोक घर कथा मन हुमा किनु पालू किनु दिलू प्रतिभा